কোনে ধৰিছে ক'ব নোৱাৰো, আমি চিনি নাপাওঁ। আজি লাইফত ফাৰ্ষ্ট দেখা পাইছোঁ সিহঁতক, ঠিক নাই। আগতে এনেকুৱা ধৰি পিনি কিবা কৰিব পৰা নেকি? আজি যিখন গাড়ী আমাৰ গোসাঁইগাঁও আৰক্ষী চকীৰ পুলিচ থানাই ধৰিছে, সেইখন ইয়াত 16টা গাহৰি আছে। আৰু এই গাহৰিখিনি যিখিনি আনিছে তেওঁলোকৰ হাতত কোনো ডকুমেণ্টছ নাই, মানে তেওঁলোকে যে লোকেল বুলি কিবা কাগজ থাকিব লাগে, কোনো ডকুমেণ্টছ নাই। আৰু পুলিচে ধৰিছে, ধৰি আমালৈ ঠিক এতিয়ালৈ হেণ্ড অভাৰ কৰা নাই, কাৰণ আমাক ৰিকুৱেশ্যন এতিয়ালৈ দিয়া নাই, মাত্ৰ আমাৰ ইয়াত ৰাখি থৈছে। এতিয়া একশ্যনটো আমি কি কৰিম? আমি আমালৈ হস্তান্তৰ কৰাৰ পিছত আমি যিখন আমাৰ এছ ডি পি অ' ছাৰ থাকিব, ই আমাৰ এই এছ ডি অ' ছাৰ থাকিব, অলপ আলোচনা কৰিম। কৰাৰ পিছত কি কৰা যায় পিছতে সিদ্ধান্ত কৰা হ'ব। গাঁৱৰ এখন ইয়াত লোকেল বুলি প্ৰমাণিত হোৱা নাই, এইখিনি অলপ বাহিৰৰ পৰা আহে। লোকেল হ'লে আমি গম পাম, কিন্তু ইয়াতে লোকেলৰ কোনো ইচিন নাই। বাহিৰৰ পৰা আহিছে যিহেতু আমাৰ ইয়াত দুখনে গেট আছে, এখন হ'ল বক্সিৰাট গেট, এখন শ্ৰীৰামপুৰ গেট। আমাৰ ইয়াত যিহেতু আহিছে সেইটো শ্ৰীৰামপুৰ গেটেৰে আহিছে। এতিয়া এওঁলোকে আহিছে অলপ ভিতৰৰ ৰাস্তাৰে, আৰু এতিয়া আমাৰ নেশ্যনেল হাইৱেদি আচলতে গাড়ী অহা নাই। আৰু আমাৰ যিটো শিমলটো আৰক্ষী চকী, তেওঁলোকে পূৰা পহৰা দি থাকে, আৰু সেইদি গাড়ী আহিব পৰা নাই। তেওঁলোকে ভিতৰৰ ৰাস্তাৰে আহি হাৰা পতা দি আহি সোমাই ইয়াত ধৰিছে, পদ্মবিলত ধৰিছে, পাব্লিকে ধৰিছে, আৰু পাব্লিকে গাড়ীখন আনি পুলিচক দিছে। কিন্তু গম নাপাম, সেইটো নাজানো, মানে সেইটো সেনেকুৱা আমাৰ কোনো লিংক নাই। ইয়াৰ বজাৰ মূল্য 16টা গাহৰি 16টাত 2,50,000 টকা হ'ব। এইটো বিদেশী জাতৰ গাহৰি, মানে লাৰ্জ হোৱাইট ইয়ৰ্কশ্বায়াৰ, লাৰ্জ ব্লেক ইয়ৰ্কশ্বায়াৰ থাকে। এতিয়া আমি অলপ শিথিল কৰি দিছোঁ, কাৰণ এতিয়া আমাৰ এই ফিল্ডত বহুত গৰুৰ বহুত বেমাৰ হৈছে, যাৰ কাৰণে আমি ইমিডিয়েট আমি ভেকচিনেশ্যনৰ ব্যৱস্থা কৰি আছোঁ। গতিকে আমাৰ এজন মানুহে সকলো ঠাইত কাম কৰিব নোৱাৰে, কাৰণ আমাৰ এতিয়া ফিল্ডখন আমাৰ প্ৰথম গুৰুত্ব, আমাৰ ফিল্ডখন, ফিল্ডখনৰ যদি আমি এনিমেলখিনি কিছুমান বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰোঁ, সেইটো আমাৰ টাৰ্গেট। সেইকাৰণে আমি এতিয়া আমাৰ প্ৰতিখন ডিস্পেঞ্চাৰী, প্ৰতিজন ষ্টাফে বৰ্তমান ভেকচিনেশ্যনত ব্যস্ত হৈ আছে। চৰকাৰে এখন এছ অ' পি দিছিলে, এছ অ' পি মতে যদি তেনেকুৱাকৈ আহে তেতিয়াহ'লে কালিং কৰিব লাগে। কিন্তু গাহৰি কালিং কৰাৰ ক্ষেত্ৰত আমাৰ কিছুমান প্ৰব্লেম আহি পৰে। আমি গাহ ব্ৰইলাৰবিলাক যেনেকুৱাকৈ গাঁতত পতিছিলোঁ, এইবিলাক আচলতে এটা নিয়মত আমি একেবাৰে মাৰিব লাগে, গাহৰিখিনিক মাৰিব লাগিব। আৰু মাৰাৰ কাৰণে আমাৰ গুৱাহাটীত টীম আছে, এটা কাৰেণ্টত মাৰিব লাগে। আমাৰ ইয়াত সেনেকুৱা ফেচিলিটি নাই। এতিয়া কাৰেণ্টত মাৰিব লাগিব 2-3 দিন সময় ল'ব, আমি অফিচত জনাব লাগিব, তেওঁলোকে আকৌ এটা ডেট কৰিব, অন্ততঃ 6-7 দিন সময় লৈ যাব তেনেকুৱা কৰিব বোলে। গতিকে এতিয়া সেই প্ৰচেছটো কি কৰা যায় এতিয়ালৈ মই সিদ্ধান্ত একো কৰিব পৰা নাই। মালিক এতিয়া বৰ্তমান, মালিক এতিয়া বৰ্তমান লগত নাই, ঘৰত আছে। কি নাম মালিক? চলেন। চলেন কি? বসুমতাৰী। বসুমতাৰী। ঘৰ কদিয়া? ঘৰ ওদালগুৰি। আজি কোনে ধৰিছে গাড়ীটো? এইটো কোনে ধৰিছে ক'ব নোৱাৰো, আমি চিনি নাপাওঁ। আজি লাইফত ফাৰ্ষ্ট দেখা পাইছোঁ সিহঁতক, ঠিক নাই। আগতে এনেকুৱা ধৰি পিনি কিবা কৰিব পৰা নেকি? ধৰি এতিয়া ক'ত আনিছোঁ? গোসাঁইগাঁও ভেটেনাৰী হস্পিটেলত আনিছে। গাঁৱৰী মালিক আৰু কোনো নাই, আমি নিজে মালিকে পূজা দিব যায় কালেকশ্যন কৰোঁ। এনেকুৱা গৰীব মানুহ কাৰণে পূজা ঘূৰি পিনি খা গোটেই ঘৰ চলা বুলি আমাক পূজা দিব যায় কোনো বিচাৰোঁ এনেকুৱা নাই।